এই কৰ্ণাদা উঠক উঠক বুলি কৈছো নহয় চিট পাইছেনে নাই সৌচৰী আপোনাৰ ছোৱালী আপোনাৰ দৰে খুব ভাল অভিনয় কৰে তাই মঞ্চত উঠিলেই হ'ল মঞ্চ কপাই দিয়ে একেবাৰে এই কৰ্ণাদা উঠক আহিছিলো মই মোৰ দেউতাক লগ কৰিবলৈ আহিছিলো কিন্তু সেইজন মানুহ মোৰ দেউতা নহয় বুকুত পৰি কান্দিম বুলি ভাবিছিলো এওঁৰ বুকুখনত দেখোন কামি হাড় কেইডালহে আছে গৈ আঙুলিত ধৰি পাত বুলি ভাবিছিলো এওঁৰ আঙুলি কেইটা দেখোন জানা মদৰ বটলটোহে খামচি আছে পিঠিত উঠি ঘূৰা খেলিম বুলি ভাবিছিলো এওঁৰ পিঠিখনত দেখোন সংসাৰৰ জাবৰবোৰহে লাগি আছে এইজন মানুহ মোৰ দেউতা হ'ব নোৱাৰে এইজন মানুহক মই পিতা বুলি মাতিব নোৱাৰো মোৰ পিতাটো বহুত ডাঙৰ অভিনেতা আছিল সকলোৰে পূজনীয় মহান শিল্পী আছিল কিন্তু এওঁতো সেইবোৰ একো নহয় তেওঁ কেৱল এজন গেলা মদাহী চোলাই দোকানত আত্মবিসৰ্জন দিয়া এজন নিষ্কৰ্মা কলংকিত মানুহ তেওঁক দেখিলেই মানুহে চিচাচাচ কৰে ঘিণ কৰে লাজ কৰে মানুহ নামৰ জীৱটোৰে দুৰাৱস্থা দেখি এইজন মানুহ মোৰ দেউতা হ'ব নোৱাৰে এইজন মানুহক মই পিতা বুলি মাতিব নোৱাৰো যদি পিতা নহয় তেনেহ'লে কিয় আহিছিলি মোৰ কাষলৈ মই যে পিতৃ পৰিচয় নোহোৱা এটি যাৰো সন্তান নহয় সেয়া প্ৰমাণ কৰিবলৈ আহিছো মিছাৰাৰ বেৰ ফালি এটা সত্যক সমাজৰ আগত দেখুৱাবলৈ আহিছো চাবলৈ আহিছো এজন পিতৃয়ে সন্তানৰ কাৰণে কিমান কি ত্যাগ কৰিব পাৰে বেলেগৰ কথা নাজানো মোৰ পিতাই কমচে কম মোৰ কাৰণে এই মদৰ বটলটো ত্যাগ কৰিব পাৰিবনে নোৱাৰে এজন গেলা মদাহীৰ প্ৰায় এজন মহান শিল্পীলে নিজকে উন্নীত কৰিব পাৰিবনে নোৱাৰে যদি নোৱাৰে তেনেহ'লে নিজৰ জীয়েকক আপুনি অভিশাপ দিয়ক আজীবন তই এটি যাৰো সন্তান হৈয়ে জীয়াই থাকিব লাগিব তোৰ পিতা কোন বুলি সোধে তই উত্তৰ দিব লাগিব যে তোৰ পিতৃ পৰিচয় নাই সেইখিনি অভিশাপ চাগে আপুনি বৰ সহজতে দিব পাৰিব নহয় কিয় অভিশাপ দিম তোক মই তোক বুকুৰ মাজত লৈ হেঁপাহ পলুৱাই কান্দিবলৈ মন গৈছে সেই বুকুখন লেতেৰা বুলি তই আঁতৰি গৈছ সেইখন বুকুত মই কেনেকৈ সোমাম য'ত তোৰ চৰিত্ৰৰ কলংকৰ দাগ লাগি আছে মিছা কথা এইবোৰ মোক ফচোৱা হৈছে মই ইমান বেয়া মানুহ নহয় কিমান আপুনি কিমান ভাল মানুহ আপুনি সেয়া প্ৰমাণ কৰক না যুদ্ধ কৰক মই চাওক মই ঘৰৰ লগত যুদ্ধ কৰি আহিছো কেৱল আপোনাৰ এই যুদ্ধখনত চামিল হ'বলৈ হাত জোৰ কৰিছো মই আপোনাৰ ওচৰত মই আঁঠু লৈছো মোক আপুনি প্লিজ মোক হৰুৱাই নপঠিয়াব না মোক আপুনি জাৰজ হৈ মোক জীয়াই থাকিবলৈ নিদিব তেনেকৈ কিন্তু সঁচা কথা কৈছো মই মোক জীয়াইও নাথাকো মৰি থাকিম এই গেলাপত্তি মোৰ ডেড বডিত এপাহ ফুল ছটিয়াবলৈও নাহিব আপুনি কৈ কিন্তু মোৰ সন্তান হয় মৰাৰ কথা ক'বলৈ তোক
বুকে কোলা ল'বলৈ তোৰ হাততে এই জুলুকাটো দিবলৈ তোৰ বাৰৰ কাষলৈ ধৰি ধৰি গৈছিলোঁ মই কুকুৰৰ দৰে খেদি খেদি পঠিয়াইছিল গাত গৰম পানী ঢালি দিছিল মাটিত বগৰাই বগৰাই পিটিছিল আৰু এতিয়া তই মোৰ কাষলৈ মৰাৰ কথা ক'বলৈ আহিছে তই মৰিব নোৱাৰ তোক মই মৰিবলৈ দিব নোৱাৰো দৰকাৰ হ'লে তোৰ কাৰণে মই মৰিম এইটোতো আপোনাৰ সন্তান নহয় ইয়াক ভাঙি পেলালেতো আপোনাৰ কোনো দুখ লাগিব নালাগে এই টুকুৰাবোৰ দেখিছে নহয় এইবোৰে মোৰ সপোনৰ ভঙা টুকুৰা এই টুকুৰাবোৰ জোৰা লগাই মোৰ সপোনৰ পিতা এজন হ'ব লাগিব আপুনি তেতিয়াহে মই আপোনাৰ ছোৱালী হ'ম নোহোৱালৈকে আপোনাৰ ওচৰত মোৰ এটাই চিনাকি মই এজনী নাটক কৰা ছোৱালী আপুনি মোক তেনেকৈয়ে মাতে মাতকচোন এবাৰ এই নাটক কৰা ছোৱালী